নমস্কাৰ আজিৰ এইটো ভিডিঅ'ত মৌলিক উৎপাদক বিশ্লেষণ কৰা মানে কেনেকৈ কৰে তাক শিকিম আমাক সংখ্যা দুটা দিছে এই দুটাক আমি মৌলিক উৎপাদক বিশ্লেষণ কৰিব দিছে প্ৰথমতে দিয়া আছে আশী আৰু নেক্সট যিটো দিয়া আছে সেইটো হাণ্ড্ৰেড মানে আশী আৰু হাণ্ড্ৰেডৰ মৌলিক উৎপাদক বিশ্লেষণ কৰি দেখাব গৈছে আমি মৌলিক উৎপাদক বিশ্লেষণ কৰিবৰ কাৰণে প্ৰথমতে কেনেকৈ কৰে মানে সেনেকৈ ঘৰ ঘৰ হিচাপে কৰে ইয়াতে সংখ্যাটো থাকিব আমি এটা কৰি দেখাম প্ৰথমতে আশীটো লৈছোঁ চলিশ্যন বুলি লিখি লৈছোঁ আশীক কৰিম এইটো এইটি চ' ইয়াক আমি এনেকৈ বক্সৰ ভিতৰত ভৰাই দিলোঁ এতিয়া আমি চাব লাগিব আশীটো কিহেৰে হৰণ যায় আমি আশীত বহুত সংখ্যাই হৰণ যায় বুলি জানো দুই চাৰি আঠ আৰু দহ বিছ চল্লিছ তেনেকুৱা বহুত সংখ্যাৰে হৰণ যায় কিন্তু আমি তাৰ আটাইতকৈ যিটো সৰু সংখ্যা সেইটোক আমি ল'ব লাগিব কিন্তু একৰ বাহিৰে ছয়াক একৰ বাহিৰে দুইৰে হৰণ যায় গতিকে দুইৰে আমি হৰণ কৰি চাম দুইৰে শিকে বা যাব আঠত গ'লে চাৰিবাৰ আৰু শূন্যটো শূন্য বাঢ়ি গৈছেহি মানে চল্লিছ বাৰ গ'ল আকৌ নেক্সট ঠিক তেনেদৰে চল্লিছটোক আকৌ কিহেৰে হৰণ যাব সেইটো ক'ব লাগে সেইটোকো আমাৰ দুইৰে যাব বুলি আমি জানো সেইটো হ'ল বিছ আকৌ ছেইম প্ৰচেছ এইটো ক্ষেত্ৰত দুইৰে গ'ল দহ বাৰ আকৌ এইটোক যাব দুইৰে পাঁচবাৰ এইটো হৈ গ'ল আৰ্হিৰ মৌলিক উৎপাদত বিশ্লেষণ আৰু এতিয়া আমাক নেক্সটটো দিয়া আছে হাণ্ড্ৰেডৰ ছ' হাণ্ড্ৰেডক কৰি দেখাম ছেকেণ্ডটো দিয়া আছে হাণ্ড্ৰেড চলিউচন দি লৈছোঁ আমি হাণ্ড্ৰেডক কৰিম এতিয়া আমি হাণ্ড্ৰেডক কিহেৰে সন্মুখীন সেইটো যুগ্ম সংখ্যা গুঠিটো যিহেতু আমি আৰু এটা কথা কৈ দিছোঁ যেতিয়া ছাইডত শূন্য হওক বা যুগ্ম সংখ্যা হওক তেতিয়াহ'লে যুগ্ম সংখ্যাৰে হৰণ কৰিব লাগিব ইয়াত আমি যুগ্ম সংখ্যা বুলি ক'লে দুইটোক লৈ লৈছোঁ দুইৰে এশক কেইবাৰ যাব পঞ্চাছবাৰ চেম শূন্য আছে আকৌ যুগ্ম সংখ্যা এটাৰে ধৰিব লাগিব দুই দুইৰে পঞ্চাছৰ হৰণ যাব পঁচিছবাৰ এতিয়া আমাৰ এইটো পাঁচটো যিহেতু যুগ্ম নহয় এইটো চ' ইয়াক কিহেৰে কৰিব লাগিব অযুগ্ম সংখ্যাৰে কৰিব লাগিব যেনে তিনি তিনিৰে যদি ছাইডত পাঁচ থাকে তেতিয়াহ'লে তিনিৰে কেতিয়াবা হৰণ কৰিলোঁ কৰিব পৰা যায় কিন্তু এইটো তিনি কৰিলে নহ'ব আঠবাৰ দিলে চৌবিছো যাব এক এটা থাকি যাব দশমিকত ওলাব দশমিকতো ওলালে নহ'ব আমাৰ গোটা গুটি মানে মোটামুটিকৈ সংখ্যা এটা পাব লাগিব চ' ইয়াক পাঁচ আছে যেতিয়া আমি পাঁচৰে কৰি দিলোঁ তিনিৰ পাছত চাৰিয়ে নাযায় চাৰিয়ে নাযায় কাৰণে আমি পাঁচে কৰিলোঁ পাঁচৰে পাঁচবাৰ গ'ল এইটো নেক্সটটো আমাৰ কৰা হৈ গৈছে চ' এনেকৈয়ে মৌলিক উৎপাদক বিশ্লেষণ কৰে আৰু মই কৰি নেদেখাওঁ ছ' আজিৰ এইটো ভিডিঅ'ত ইমানেই আছিল ধন্যবাদ